হেল্ল' হেল্ল' মালিনী, তোক কিমান ক'ব লাগে? ফোন কৰি নাথাকিবি? ঘৰত মানুহ থাকেও। আৰে বাকী যোনেই নাথাকক, তোৰ সেই মক্কেল বাপেৰটো আছে নেকি সেইটো কওঁ। নাই উফ শান্তি, বল বল পাভৈ কাৰ্বিবিলাক যাওঁ। মোৰ এই বাচন্তিখনো আকৌ বৰ জ্বালা দিছে দেই। টিলিঙাটো আকৌ বজাই থাকিলেও নেবাজে, বাকী গোটেই চাইকেলখনেই বাজে। ঐ দেউতা আহিবই। আৰু শুন, তোৰ সেই ভক্সেলখনৰ আৱাজবোৰ শুনি শুনি মোৰ লাজেই লগা হৈছে। ঐ দেউতা আহিল। পাগল করিলি।